ডিএছ আসামিজ এডুকেশন ইউটিউব চ্যানেলের অন্য একটি ভিডিওলৈ স্বাগতম জানাইছো। ভারতবর্ষের লগতে অসমৰ প্ৰতিগৰাকী ছাত্ৰ-ছাত্ৰীলৈ এক গুৰুত্বপূৰ্ণ খবৰ। অসমৰ প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে এতিয়া বনাব লাগিব আপাৰ আইডি। সো আজিৰ এই ভিডিঅ'টোৰ যোগেদি আমি আলোচনা কৰিম আপাৰ আইডি কি, আপাৰ আইডি বনাবলৈ হ'লে কি কি ডকুমেণ্টছ লাগিব, আপাৰ আইডি বনাবলৈ হ'লে ফৰ্ম কিদৰে ফিল আপ কৰিব লাগিব তাৰ বিষয়ে। তাৰ আগতে আপুনি যদি চেনেলটোলৈ নতুন আহিছে তেন্তে পলম নকৰাকৈ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপাৰ আইডি ইজ এ 12 ডিজিট ডিজিটেল আইডেণ্টিটি ছিষ্টেম ফৰ ষ্টুডেণ্ট ইন ইণ্ডিয়া ডেট ষ্ট'ৰ্ছ এণ্ড মেনেজেছ দিয়াৰ একাডেমিক ৰেকৰ্ডছ। আপাৰ আইডি হৈছে 12টা সংখ্যাযুক্ত ডিজিটেল পৰিচয় ব্যৱস্থা যাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শৈক্ষিক অভিলেখ সংৰক্ষণ আৰু পৰিচালনা কৰিব পাৰে। আপাৰ ইজ এ পাৰ্ট অফ দ্য অন নেশ্যন অন ষ্টুডেণ্ট আই টি প্ৰগ্ৰাম হুইচ ৱাজ লঞ্চড বাই দ্য ইউনিয়ন গভৰ্ণমেণ্ট টু এলাইন উইথ দ্য নেশ্যনেল এডুকেশ্যন পলিচি অফ 2020। ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 চনৰ সৈতে সংগতি ৰাখি কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰা অন নেশ্যন এণ্ড অন ষ্টুডেণ্ট আই ডি প্ৰগ্ৰামৰ এক অংগ হৈছে আপাৰ আই ডি। আপাৰ আই ডি বনাবলৈ হ'লে তলত উল্লেখ কৰা ইলিজিবিলিটিসমূহ থাকিব লাগিব। প্ৰথমতে বি এ স্কুল ষ্টুডেণ্ট ইন ইণ্ডিয়া, ভাৰতবৰ্ষৰ যিকোনো এখন বিদ্যালয়ৰ ছাত্ৰ হ'ব লাগিব। হেভ এ ভেলিড আধাৰ কাৰ্ড, এখন বৈধ আধাৰ কাৰ্ড থাকিব লাগিব। ছাইন আপ অন ডিজি লকাৰ ইউজিং দিয়াৰ আধাৰ এণ্ড ফোন নাম্বাৰ, তেখেতৰ আধাৰ কাৰ্ড নাম্বাৰ আৰু ফোন নাম্বাৰ দি ডিজি লকাৰটো ছাইন আপ কৰি ল'ব লাগিব। গেট পেৰেণ্টেল কনচেষ্টেণ্ট থ্ৰ দিয়াৰ স্কুল। ইয়াৰ উপৰিও পিতৃ মাতৃ সন্মতিৰ এখন ফৰ্ম ফিল আপ কৰিব লাগিব। সো এই ফৰ্মখন কিদৰে ফিল আপ কৰিব লাগে এতিয়া আমি আলোচনা কৰিম। প্ৰথমতে এই ফৰ্মখনত স্কুল নেম লিখিব লাগিব। তাৰপিছত ইয়াতে ছাত্ৰজনৰ গাৰ্জিয়ানৰ নাম লিখিব লাগিব। তাৰপিছত ইয়াতে ছাত্ৰজনৰ নাম লিখিব লাগিব উইথ আইডেণ্টিটি প্ৰুফ এছ আধাৰ পান ই পি ডি এল পি পি, অৰ্থাৎ ইয়াৰ পৰা যিকোনো এখন আইডেণ্টিটি কাৰ্ড দিব লাগিব আৰু ইয়াৰ আইডেণ্টিটি নাম্বাৰটো এই খালী ঠাইত লিখিব লাগিব। যদি আধাৰ কাৰ্ড দিয়ে তেন্তে আধাৰ কাৰ্ড নম্বৰ, আৰু যদি পান কাৰ্ড দিয়ে তেন্তে সেই পান কাৰ্ড নম্বৰটো ইয়াত লিখিব লাগিব। তাৰপিছত তলত ডেট অফ ফিজিকেল কনচেণ্ট, অৰ্থাৎ ফিজিকেল কনচেণ্টৰ ডেটটো ইয়াত লিখিব লাগিব আৰু তলত ফিজিকেল কনচেণ্টৰ প্লেচখন লিখিব লাগিব। লগতে সেই গাৰ্জিয়ানজনৰ ছিগনেচাৰ কৰিব লাগিব আৰু একেবাৰে তলত থকা ইয়াতে স্কুলৰ হেডমাষ্টাৰৰ নাম লিখিব লাগিব আৰু তলত ডেট আৰু সেই ছাৰজনৰ ছিগনেচাৰ লাগিব।